আলোচনা প্ৰকাশ কৰি আৰু মাতৃভাষাৰ দ্বাৰা অনুষ্ঠিত শাস্ত্ৰীয় ৰাগতাযুক্ত উচ্চ আধ্যাত্মিক ভাৱ সম্পন্ন শাস্ত্ৰীয় গুণৰ ভিতৰত পৃথক মুখ আৰু লৌকিক শিক্ষক বৰগীত সাহিত্য দিয়া হয়। বিষয়বস্তু অনুসৰি বৰগীত কেইটাভাগত ভাগ কৰা হৈছে, ছটা লীলা, বীৰ, বিৰক্তি, পৰমাৰ্থ, চৌৰাণ আৰু আমি
আমি উদম পুরাম, আমি নিজৰ পেট পুরাম। না কি করত ভূত দায়া, আমি জীবর প্রতি অন্যায় করো, এই পৃথিবীখনত থকা আমি জীবর প্রতি অন্যায় করো, হিংসা করো, কঠোরতামূলক আচরণ করো। গতি তুমি আমাকনো কিদরে ক্ষমা করে দিবা নারায়ণ, তোমাক কিদরে আমি সন্তুষ্ট করলে তুমি সন্তুষ্ট হবা, আমি জীবনের একেবারে শেষ সময়সোয়া তোমার ক্ষমার যোগ্য হোক বা আমি মুখ্য প্রাপ্তি লাভ করব পারি। শঙ্কৰ কি
কঠিন কৰক এনেকে ইয়াক এইটো শংকৰদেৱে ৰচনা কৰা বৰগীত যে সেইকাৰণে কাকো শংকৰ কৰ কৰোঁ কৰুণানাথ সেই কৰুণানাথ শংকৰে মই শংকৰে সকলো জীৱৰ হৈ তোমাক প্ৰণাম কৰিছোঁ যোনো চাৰক ৰাম বাণী আমি কেতিয়াও ৰামৰ বাণী পাহৰিব লাগে ৰাম কৃষ্ণ নাৰায়ণ বিষ্ণু চব একেটাৰ হৈছে আমি একেশ্বৰ বাণী ভাৱধাৰা মানুহ একেজন ঈশ্বৰ হ'ব অপৰাধ হ'ব বাদ হ'ব ধোৱা নাম তাকে শৰণত এইটো জানি আমি যিমানবোৰ অপৰাধ কৰিছোঁ জীৱৰ প্ৰতি হিংসা কৰি জীৱক বধ কৰি আমি নিজৰ উদৰ ঘূৰাই জীৱৰ অনিষ্ট কৰি যিমানখিনি অপৰাধ কৰিছোঁ প্ৰত্যক্ষভাৱে নহয় পৰোক্ষভাৱে তোমাৰে ওচৰত পাপী হৈছোঁ সেই সকলো অপৰাধ তুমি খণ্ডন কৰা তাকে ভাবি তোমাৰ শৰণত মই ভাবোঁ এই সম্পৰ্কে তোমালোকে মূলভাৱে এটা প্ৰস্তুত কৰিব পাৰিবা নহ'লে পিছৰ ক্লাছত